অসম প্ৰশাসনিক কৰ্মচাৰী সন্থাৰ দীৰ্ঘদিনীয়া যি দাবী সেই দাবীৰ সমৰ্থনত আজি এনেদৰে দুদিনীয়া কাৰ্যসূচী তেওঁলোকে সৰ্বাত্মক অসহযোগ কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু ব্যতিক্ৰম নহয় শোণিতপুৰো শোণিতপুৰ উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত এতিয়া এইসকল কৰ্মচাৰীয়ে তেওঁলোকৰ যি দীৰ্ঘদিনীয়া দাবী আছিল সেই দাবীসমূহ সমাধানৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে কৰ্মবিৰতি অৰ্থাৎ সৰ্বাত্মক অসহযোগ কাৰ্যসূচী আঁতৰাইছে আৰু ইয়াৰ বিষ মূলতঃ তেওঁলোকৰ জিলা প্ৰশাসনিক কৰ্মচাৰী সুকীয়া দৰমহা গাঁঠনি প্ৰদান কৰি উচ্চ সাৰ দমাহ প্ৰদানৰ লগতে গ্ৰেট পে' প্ৰদানৰ দাবী জনাইছে আৰু এন পি এছ বাতিল কৰি পূৰ্বৰ যি অ' পি এছ সেই অ' পি এছ বাহাল ৰখাৰ দাবী জনাইছে আৰু তেওঁলোকৰ বহুকেইটা দাবী আছে সেই দাবীৰ সমৰ্থনতে দুদিনীয়াকৈ এনেদৰে যি সৰ্বাম্মক কাৰ্যসূচী সেয়া গ্ৰহণ কৰা পৰিলক্ষিত হৈছে আৰু আমি পোনপটীয়াকৈ তেজপুৰৰ চৌ শোণিতপুৰ জিলা উপায়ুক্ত কাৰ্যালয়ৰ পৰা এই পৰিৱেশ দেখুৱাইছোঁ আৰু আপোনালোকক জানিব বিচাৰিম কিয় এই সৰ্বাম্মক কাৰ্যসূচী গ্ৰহণ কৰিছে আমাৰ সভাত্মক কাৰ্যসূচী গোটেই অসম ধৰি আজি আন্দোলনৰ কাৰ্যসূচী লৈছে আমাৰ আঠ আৰু ন তাৰিখে আমি যিহেতু আমাৰ বিভিন্ন সময়ত চৰকাৰৰ লগত আলোচনা হৈ আমাৰ আলোচনাৰ বাবে আহ্বান জনাইছিলোঁ কিন্তু গভৰ্ণমেণ্টে কোনো আমাক চৰকাৰৰ পিনৰ পৰা কোনো সঁহাৰি নজনালে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ লগতো আমি আনুষ্ঠানিকভাৱে আমন্ত্ৰণৰ আমি তেওঁলৈ আমাৰ চেণ্ট্ৰেল কৰ্মচাৰী সন্থাৰ তৰফৰ পৰা আমি চিঠিও দিছিলোঁ কিন্তু আমাক কোনো সঁহাৰি নজনোৱাত কেন্দ্ৰীয় কৰ্মচাৰী সন্থাই আমাক আন্দোলনৰ কাৰ্যসূচী ৰাখিবৰ বাবে বাধ্য হ'ল অহা আজি আৰু কাইলৈ আমি মূলতঃ আমি আমাৰ চাৰিটা দাবী এই দাবীকেইটাৰ যাতে আমি পাওঁ নাই যা আমাৰ সন্থাক দিয়ে সেই দাবীকেইটাৰ প্ৰযোজ্যতে আমি আজি আন্দোলনৰ কাৰ্যসূচী পাওঁ জিলা প্ৰশাসন কৰ্মচাৰী সন্থাই যি আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰিছে আঠ আৰু ন তাৰিখে সৰ্বাত্মক অসহযোগ আন্দোলন এই কাৰ্যসূচীৰ লগত সংগতি ৰাখি আমি শোণিতপুৰ জিলা প্ৰশাসন কৰ্মচাৰী সন্থাও আজিয়ে আমি আন্দোলন কৰিছোঁ আমাৰ যি সন্থাৰ যি কৰ্মচাৰী আছে আজি আৰু কাইলৈ আমি সৰ্বাত্মকভাৱে অসহযোগ আন্দোলন পালন কৰিম যিহেতু আমাৰ মূলতঃ আমাৰ বিভিন্ন দাবীবিলাক আমি গভৰ্ণমেণ্টৰ ঘৰত বা মুখ্য মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ ওচৰত স্থাপন কৰি আছোঁ বা গভৰ্ণমেণ্টে আমাক বিভিন্ন ধৰণে আমাক এই দাবীবিলাক মীমাংসা কৰা নাই তেওঁলোকে আলোচনা কৰি আছে কিন্তু হয়তো আমাৰ দাবীবিলাক এতিয়াও মীমাংসা হোৱা নাই তাৰ প্ৰতিবাদত আজি আৰু কাইলৈ আমি আন্দোলন কাৰ্যসূচী কৰিছোঁ আৰু মূলতঃ আমাৰ দাবীকেইটা আছিলে আমাৰ আমাৰ শোণিতপুৰ জিলা বা প্ৰশাসন কৰ্মচাৰী খণ্ডৰ আমাৰ কামৰ ধৰণটো সুকীয়া আমি সকলো সময়তে ব্যস্ত ৰাখিব লাগে বিভিন্ন প্ৰাকৃতিক দুৰ্যোগৰ সময়টো আমি কটাব লাগে গতিকে আমাৰ দৰমহা গাঁথনিটো আমি যাতে সুকীয়াভাৱে প্ৰচলন কৰাৰ দাবী জনাইছিলোঁ আৰু এন পি এছ যিটো ভয়াৱহ আইনখন সেইখন বাতিল কৰাৰ বাবে আমি আমাৰ দাবী আছে লগতে জাৰিকাৰক সন্থাৰ আমাৰ যি থ্ৰী পাৰ্চেণ্ট ইনক্ৰিমেণ্ট তেওঁলোকে বন্ধ কৰি ৰাখিছে সেইটোও দিব লাগে আৰু ডি চি অফিচত যিহেতু আমাৰ বিভিন্ন আমাৰ অফিচবিলাকত বিভিন্ন ইয়াত টকা পইচাৰ বা হিচাপ চিচাব বা যেনেকুৱা কাম হয় তাত আমাৰ কোনো একাউণ্টেণ্ট প'ষ্ট আজিলৈকে নাই আৰু ছুপাৰিন্টেণ্ডেণ্ট পষ্টটো কোনো কাৰণে নাই এই দুটা প'ষ্ট যাতে আমি ছেক্ৰেটেৰীটৰ যেনেকৈ থাকে সেই সমাৰত এই প'ষ্ট দুটাকে আমাৰ ইয়াত ক্ৰিয়েট কৰিব লাগে সেইকেইটাই আমাৰ মূলত মেইন দাবী এই দাবীখিনি যাতে গভমেণ্টে মাধ্যমৰ মুখ্যমন্ত্ৰী মহোদয় আমাৰ দাবীৰ পৰা সুবিবেচাৰ কৰি আমাৰ এই দাবীবিলাক সুমীমাংসা কৰে তাৰ বাবে আমি আহ্বান জনাইছোঁ হয় দেখা গৈছে এনেদৰে এতিয়া অসম প্ৰশাসনে যি ন্যায়িক ভয়াসনিক কৰ্মচাৰী সন্থা তেওঁলোকৰ ৰাজ্য জুৰি যি আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছে তাৰ ব্যতিক্ৰম নহয় তেজপুৰ আৰু তেজপুৰতো এনেদৰে দেখা গৈছে এতিয়া আজি আৰু কাইলৈ দুদিনীয়াকৈ তেওঁলোকে যি আন্দোলনৰ কাৰ্যসূচী আন্দোলনৰ কাৰ্যসূচী এনেদৰে হাতত লোৱা পৰিলক্ষিত হৈছে